এই মুহূৰ্তত দিবলৈ লৈছো এক গুৰুত্বপূৰ্ণ খবৰ। গোসাঁইগাঁও আৰক্ষীৰ বৃহৎ সাফল্য। একেনিশাই আটক কৰিলে অবৈধ ইউৰিয়া, চুপাৰী আৰু পি ডি এছ চাউলৰ গাড়ীসহ চাৰিজন। কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও থানাৰ শিমলটাপু আৰক্ষী চকীৰ অন্তৰ্গত 31 নং ৰাষ্ট্ৰীয় ঘাইপথত শ্ৰীৰামপুৰত আৰক্ষীৰ নিয়মীয়া তালাচী চলাই যোৱা নিশা 4খন অবৈধ সামগ্ৰী কঢ়িয়াই অনা বাহন জব্দ কৰাৰ লগতে 4জনক আটক কৰে। আৰক্ষীৰ তালাচীত পশ্চিমবংগৰ কলিকতা আৰু ডালখোলাৰ পৰা অহা এন এল 01K1554 আৰু OD11G3158 নম্বৰৰ ইউৰিয়া ভৰ্তি 2খন ট্ৰাক জব্দ কৰাৰ লগতে চালক 2জনক আটক কৰে। আনহাতে ধুবুৰী জিলাৰ হাপতগ্ৰামৰ ভেলাকোবাৰ পৰা পশ্চিমবংগৰ বাৰবিছালৈ 42 বস্তা পি ডি এছৰ চাউল কঢ়িয়াই নিয়া বলেৰো পিকআপ AS01NC1659 আৰু ভাওৰাগুৰিৰ পৰা পশ্চিমবংগলৈ যোৱা চুপাৰী ভৰ্তি AS16C6654 নম্বৰৰ বলেৰো পিকআপখন জব্দ কৰাৰ লগতে চালক 2জনক আটক কৰে আৰক্ষীয়ে। আমি পুনৰবাৰ জনাই আছো গোসাঁইগাঁও আৰক্ষীৰ বৃহৎ সাফল্য। কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও থানাৰ শিমলটাপু আৰক্ষী চকীৰ অন্তৰ্গত 31 নং ৰাষ্ট্ৰীয় ঘাইপথত শ্ৰীৰামপুৰত আৰক্ষীৰ নিয়মীয়া তালাচী চলাই যোৱা নিশা 4খন অবৈধ সামগ্ৰী কঢ়িয়াই অনা বাহন জব্দ কৰাৰ লগতে 4জনক আটক কৰে। আৰক্ষীৰ তালাচীত পশ্চিমবংগৰ কলিকতা আৰু ডালখোলাৰ পৰা অহা এন এল 01K1554 আৰু OD11G3158 নম্বৰৰ ইউৰিয়া ভৰ্তি 2খন ট্ৰাক জব্দ কৰাৰ লগতে চালক 2জনক আটক কৰে। আনহাতে ধুবুৰী জিলাৰ হাপতগ্ৰামৰ ভেলাকোবাৰ পৰা পশ্চিমবংগৰ বাৰবিছালৈ 42 বস্তা পি ডি এছৰ চাউল কঢ়িয়াই নিয়া বলেৰো পিকআপ AS01NC1659 আৰু ভাওৰাগুৰিৰ পৰা পশ্চিমবংগলৈ যোৱা চুপাৰী ভৰ্তি AS16C6654 নম্বৰৰ বলেৰো পিকআপখন জব্দ কৰাৰ লগতে চালক 2জনক আটক কৰে আৰক্ষীয়ে।